আজি মই শিকাম মাইক্ৰ'ছফ্ট এক্সেলৰ এটা শ্বৰ্ট ট্ৰিক্স। এইটো কলমত নাম দিয়া আছে আৰু এইটো কলমত দিয়া আছে ডেট অফ বাৰ্থ আৰু এইটো কলমত দিয়া আছে এজ। আজিৰ দিনটোত বয়স উলিয়াব লাগে। তো ফাৰ্ষ্ট টাইম আমাক এইখিনি কলমটো সিলেক্ট কৰিব লাগিব। তাৰপিছত আমি ইয়াতে টাইপ কৰিম ইকুৱেল ডেট ইফ ব্ৰেকেট দিম। তাৰপিছত ডেট অফ বাৰ্থত যিটো কলম আছে এইখিনি সিলেক্ট কৰি ল'ম, কমা দি পেলাই টুডে, টুডে আহি গৈছে, ডাবল ক্লিক কৰি দিছোঁ। ইয়াত ব্ৰেকেট ক্ল'জ কৰি পেলাই ইয়াতে লিখিম কমা, তাৰপিছত ডাবল ইনভাৰ্টেড কমা ৱাই, আকৌ ডাবল ইনভাৰ্টেড কমা, ব্ৰেকেট ক্ল'জ, তাৰপিছত কীবৰ্ডৰ পৰা কণ্ট্ৰল প্লাছ ইণ্টাৰ। আজিৰ দিনটোত বয়স ওলাই আহিছে। আজিৰ ভিডিঅ'ত এইখিনিয়ে, ধন্যবাদ।